Baki hundo. Superbad, প্রিয় বন্ধু বান্ধবী সকল মই বর্তমান আছো শিবহাগৰত শিবহাগৰৰ ৰাতিপুৱাটো কেনেকুৱা লাগে আজি মই হে হৈ উঠিলো আহিলো ফুসকাৰ বুলি অকণমান চাওকচোন মানে সুন্দৰ শিবহাগৰৰ এই ঠাইখিনি এয়া হল শিবহাগৰত কেপি চাৰিআলি ওচৰৰ পলিউশ্যন অফিচৰ ওচৰৰ এই ঠাইখিনি ইয়াতে আমাৰ দাদাহঁত থাকে ইয়ালৈ আহিছিলোঁ এতিয়া চাওক এইখিনি ফুল লগাই থৈছে ৱাও কি ধুনীয়া মই ভাবিছিলোঁ চহৰ হ'লেও মানে আমাৰ অসমৰ চহৰবিলাকো সঁচাকৈ সুন্দৰ ঘৰৰ কাষে কাষে গছ বনবোৰ আছে এইজোপা ইয়াত আটাইতকৈ উপকাৰী গছ এইজোপা আপোনালোকে জানে মহানিম নমস্কাৰ সুপ্ৰভাত প্ৰিয় বন্ধু বান্ধৱীসকল মই যোৱাকালি আহিলোঁ শিৱসাগৰলৈ আমাৰ দাদাৰ ল'ৰাটোৰ বাৰ্থডে আছে কাৰণে আজি ৰাতিপুৱাই উঠিলোঁ আপোনালোকে জানে মোৰ ৰাতিপুৱাই উঠি ভাল লাগে ৰাতিপুৱা উঠিলে প্ৰকৃতিৰ যি সুন্দৰ ৰূপ সেয়া চাই বহুত ভাল পাওঁ সেইটো মোৰ অভ্যাসে আছে আজি আপোনালোকক দেখুৱালোঁ শিৱসাগৰৰ বিপি চলিহা পথৰ ৰাতিপুৱাটো কেনেকুৱা আৰু কিমান সুন্দৰ হৈ আছে এয়া দেখিছে এয়া হ'ল আমাৰ দাদাহঁতে থকা কোৱাত মানে ভাড়াঘৰত থাকে আমাৰ দাদা ইয়াতে মানে কলেজত অধ্যাপক ইয়াৰ তেওঁলোকৰ ঘৰ আমাৰ শদিয়াত আছে কিন্তু তেওঁলোকে ইয়াত অস্থায়ীভাৱে থাকে বাবে ভাড়াঘৰতে থাকে এয়া দেখিছে এইবিলাক আমাৰ বৌজনীয়ে চটৰ ওপৰত সৰু সুৰাকৈ চব্জি লগাই থৈছে এয়া দেখিছে তেওঁ অমিতাও লগাইছে এয়া লাইশাক লগাইছে বৌ মানে বহুত কাম কৰি ভাল পায় আৰু এজোপা চিম লগাইছে উৰহী মানে উৰহীও লগাইছে এইটো বেঙেনা লগাইছে এনে চাওক ইমান চটৰ ওপৰত অমিতা লগাইছে বৌৱে লগোৱা অমিতা গছ আৰু ফুলো লগাইছে এইবিলাক ফুল লগাইছে আপোনালোকে শিৱসাগৰৰ ৰাতিপুৱাটো পৰিৱেশ কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব যদি ভাল লাগিলে মোৰ ভিডিঅ'টোত লাইক এটা কৰিব আৰু যদি এনেকৈ নতুন নতুন ঠাই ৰাতিপুৱাসমূহ আপোনালোকে চাব খোজে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব
উঠিলে যি এনাৰ্জি পাওঁ, যি শক্তি পাওঁ, দিনৰ দিনটো মানসিকভাৱে কাম কৰাৰ যিখিনি মানে ভিতৰি মনৰ ভিতৰৰ পৰা যিখিনি শক্তি পাওঁ, সেই শক্তিখিনি আপোনালোকেও লাভ কৰিব। সোনকালে শুই উঠি দেখকচোন, যিমান পাৰে সোনকালে শুই উঠক, সূৰ্য উদয় হোৱাৰ আগতে সোনকালে শুই উঠক। দেখিব যে প্ৰকৃতি ইমানেই সুন্দৰ লাগে নহয়, আপোনালোকেও প্ৰকৃতিৰ প্ৰেমত পৰিব যে, আৰু সোনকালে শুই উঠাৰ অভ্যাস গঢ় লৈ উঠিব। সোনকালে শুই উঠিলে স্বাস্থ্য পানীও বহুত ভাল হৈ থাকে, কাৰণ ৰাতিপুৱাৰ যি মলয়া বতাহ সেইখিনি সম্পূৰ্ণৰূপে ফ্ৰেছ থাকে। ইয়াত একো মানে মিহলি হৈ নাথাকে, গাড়ীৰ ধোঁৱা হওক বা কল কাৰখানাৰ ধোঁৱা হওক চব বন্ধ থাকে, আৰু ৰাতিপুৱাৰ বতাহখিনি একেবাৰে নিৰ্মল আৰু পৰিষ্কাৰ থাকে। যিখিনি আমি যদি সেৱন কৰোঁ মানে আমি উশাহত সেইখিনি আমি যদি ল'ব পাৰোঁ, আমি শাৰীৰিকভাৱে সুস্থ হ'ম, আমাৰ যিবিলাক আজিকালি বেমাৰ আজাৰ আছে সেইবিলাকো নাইকিয়া হ'ব। আপোনালোকে সোনকালে শুই উঠাৰ অভ্যাস কৰক। আজি ৰাতিপুৱাটো কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। ধন্যবাদ।